কৃত্রিম বান্ধটো হয়, ইয়াৰ আগতো কৃত্ৰিম বান্ধত গুৱাহাটী যথেষ্ট ৰাইজৰ নাজল নাথল অৱস্থা হয়। অৱশ্যে কালিৰ এই কৃত্ৰিম বান্ধত কৃত্ৰিম বান্ধ পূৰ্বতকৈ যথেষ্ট বেলেগ। ডেফিনেটলি চৰকাৰে এই বিষয়টো গুৰুত্ব সহকাৰে ল'ব আৰু লৈছেও। এইটো আৰু এতিয়া হৈ যোৱা কথাখিনিকতো কৈ লাভ নাই, তো ভৱিষ্যতে চৰকাৰৰ পৰিকল্পনাৰ ওপৰতে মই ভাবোঁ যে এনেকুৱা নোহোৱাটো নিৰ্ভৰ কৰিছে। আমি দেখিছোঁ তৎকালি আমাৰ ঘৰৰ ওচৰত নাও চলিছে আৰু দুই চাৰি মানুহ আমাৰ ঘৰতো আহি আছে। এইটো আচলতে বৰষুণটো সদায় হৈ আছিল, কিন্তু এটা হঠাৎ কৃত্ৰিম বানৰ সৃষ্টি হ'ল। গতিকে নিশ্চয় এই ক্ষেত্ৰত আমাৰ পৰৱৰ্তী দিনত যাতে এই যিখিনি ডিফেক্ট আছিল এইখিনি দূৰ কৰিবলৈ চেষ্টা কৰিব চৰকাৰে।